আমাৰ মৰমৰ শিল্পী জুবিন গাৰ্গক লৈ বহুতেই বিভিন্ন ধৰণৰ মন্তব্য কৰি আছে সেই মন্তব্যবিলাক আপোনালোকে সকলো হয়তো লাভ নকৰিব পাৰে মই মাজে মাজে দেখুৱাই আছোঁ বহু ভিডিঅ' আছে আপোনালোকে জানে যে জুবিন গাৰ্গক বেয়া পোৱা মানুহ কোনোৱেই নাই বুলি ক'ব লাগিব অসমত আৰু এতিয়া যিহেতু বহুতেই কৈ আহিছে জুবিন গাৰ্গে নিয়াই পাব লাগে জুবিন গাৰ্গৰ নিয়াই কাৰণে কিমানে মাত মাতি আছে প্ৰত্যেকটো মই ভিডিঅ' দিবলৈ চেষ্টা কৰিম যদি আপোনালোকৰ কিবা ভিডিঅ' আছে মোৰ হোৱাটছআপ নাম্বাৰত আপোনালোকে মেছেজ কৰিব পাৰিব যদি কাৰোবাক দৰকাৰ সময় দিম যদি লাগে আপোনালোক যদি আপুনি কিবা কৈ আছে জুবিন গাৰ্গৰ ন্যায়ৰ কাৰণে যদি আপুনি মাত মাতিছে যদি আপুনি ছ'চিয়েল প্লেটফৰ্মত যদি ধৰক এতিয়া আপোনাৰ কিবা মন্তব্য আগবঢ়াইছে সেই মন্তব্য যদি ভাইৰেল হোৱা নাই আমাৰ ইয়াত জনাব পাৰিব তেতিয়া আমি নিশ্চয় আপোনাক সহায় কৰিম আপোনাৰ ক্লিপ আমি লৈ আহিম আপোনাৰ নামটো ক'লেও আমি সেই মুহূৰ্তত চাৰ্চ কৰি পেলাই আপোনাক উলিয়াম যে আপুনি কি কি মন্তব্য প্ৰকাশ কৰিছে সেই মন্তব্য আমি দিবলৈ চেষ্টা কৰিম আজি যিসকলে জুবিন গাৰ্গৰ ন্যায় সাপক্ষে মাত মাতিছে তেওঁলোকৰ কিছু দৃশ্যাংশ দেখা ল'ব বিচাৰিছোঁ নমস্কাৰ মই অমৃতা গগৈ প্ৰথমে অনুৰোধ জনাব বিচাৰিছোঁ যে অনুগ্ৰহ কৰি ৰাস্তাই ঘাটে যিমান এইকেইদিন আমি জুবিনদালৈ শ্ৰদ্ধাঞ্জলি আগবঢ়াই ফটোবোৰ যে লগাইছিলোঁ পাৰিলে সেই ফটোবোৰ আপোনালোকে সংৰক্ষণ কৰি নিজৰ নিজৰ ঘৰত ব্যৱসায়িক প্ৰতিষ্ঠানলৈ ঘূৰাই নিয়ক ৰাস্তাই ঘাটে এই ফটোবোৰ আলাই আঠানি হোৱাকৈ এৰি নিদিব কাৰণ শ্ৰদ্ধা যেনেকৈ জনালোঁ সেই শ্ৰদ্ধা বহুদিনলৈ আমাৰ বুকুৰ লগতে আমাৰ কৰ্মকাণ্ডটো প্ৰতীয়মান হৈ থকাটো খুব বেছি জৰুৰী দ্বিতীয় আৰু মষ্ট ইম্পৰ্টেণ্ট কথাটো আজি ৰাতিপুৱা এটা ভিডিঅ' দেখিলোঁ যে চুকন্যা বুলি এগৰাকী মডেল যি নৰ্থ ইষ্ট ফেষ্টিভেললৈ গৈছিলে তেখেতে কৈছে যে নৰ্থ ইষ্ট ফেষ্টিভেল হ'ল অনুষ্ঠানটোৰ নাম সলনি কৰি যিদিনাৰ পৰা অসম জ্বলিলে যিদিনাৰ পৰা অসমৰ আটাইতকৈ আটাইতকৈ প্ৰিয় মানুহজন গুচি গ'ল সেই সময়টোত কিন্তু ছিংগাপুৰত নৰ্থ ইষ্ট ফেষ্টিভেল হ'ল নামটো সলনি কৰি কিয় ইমান সাহস মৰসাহ কেনেকৈ কৰিব পাৰিলে যিটো সময়ত গোটেই বিশ্বই অসমলৈ চাই আছে যিটো সময়ত আমি সকলো দগ্ধ হৈ আছোঁ সেইটো সময়ত তোমালোকে তাক ফেশ্বন শ্ব' কৰি আছা লাইক চিৰিয়াছলি আৰু এই বস্তুবোৰৰ উচিত ন্যায় লাগে এগৰাকী সাধাৰণ অসমীয়া হিচাপে কোনো অভিনেত্ৰী হিচাপে নহয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমাৰ ন্যায়িক ব্যৱস্থাটোলৈ অনুৰোধ জনাইছোঁ আমাক উচিত তদন্ত লাগে আৰু আমি সকলোৱে জানো যে ছ'চিয়েল মিডিয়া এক বিৰাট শক্তিশালী মাধ্যম আহক ছ'চিয়েল মিডিয়াৰ জৰিয়তে আপোনালোকে আমি আৰু বেছি তীব্ৰভাৱে বিচাৰোঁ যে আমাক জুবিন দাৰ বাবে ন্যায় লাগে আৰু ইয়াৰ উত্তৰ আমাক লাগে যে সেই সময়ত কেৱল শ্যামকানু মহন্তই হওক সিদ্ধাৰ্থেই হওক তেওঁৰ লগত থকা প্ৰতিজন ব্যক্তিয়েই হওক বা ছিংগাপুৰ আছাম এছ'চিয়েচন সেই যে পোন্ধৰজন মানুহ আছিল সেই পোন্ধৰজন মানুহে আহক প্ৰত্যেকেই আমাক উত্তৰ দিব লাগিব বহুতে কৈ আছে যে কিয় আমি শিল্পী সমাজ কিয় নিমাত শিল্পী সমাজ কিয় নিমাত শিল্পী সমাজ নিমাতে থকা নাই আচলতে বহু ব্যক্তিয়ে এতিয়াও প্ৰচেছ কৰিব পৰা নাই যে দাদা নাই বহু বহু আৰ্টিষ্টে এতিয়াও প্ৰচেছ কৰিব পৰা নাই যে দাদা নাই চিটাৰ জুইকুৰা দেখাৰ পাছতো মানি ল'ব পৰা নাই যে তেখেত নাই গতিকে এনেকুৱা নহয় যে কোনেও মাত মতা নাই প্ৰত্যেকেই মাত মাতিছে প্ৰত্যেকেই মাত মাতিব অঁ প্ৰচেছ কৰিবলৈ অলপ সময় লাগিছে হয়তো কাৰোবাক কাৰোবাক অকণমান বেছি সময় লাগিছে কিন্তু অনুৰোধ জনাইছোঁ আহক ছ'চিয়েল মিডিয়াৰ জৰিয়তে যেনেকৈ ছ'চিয়েল মিডিয়াই ইমান বেছি জোৰ দিয়াৰ কাৰণে অসমত পষ্টমৰ্টম হৈ গ'ল তাৰ ৰিপৰ্টো ডেফিনেটলি আমি খুব সোনকালে পাম কিন্তু এই আমাৰ যি দাবী এই দাবী আহক আৰু বেছি জোৰদাৰ কৰি তোলো দাদাৰ আত্মাৰ শান্তিৰ বাবে দাদাৰ আত্মাৰ ন্যায়ৰ বাবে আমাৰ আমোঠজনৰ ন্যায়ৰ বাবে প্ৰতিটো কিয় উত্তৰ আমাক লাগিব একচুৱেলি অসম বিহীন জুবিনদা হ'ব লাগে জুবিনবিহীন অসম বিহু অসমবিহীন জুবিনদা তাৰ পাৱাৰটো যিটো হৃদয়ৰ শক্তি মানুহৰ হাঁহিৰ শক্তি খোজকাঢ়া শক্তি গান গোৱাৰ শক্তি সুৰ কৰা শক্তি গোটেইখিনি এজন মানুহ তাত ভগৱানে এৰি দিছে গতিকে ভগৱানে আৰু ইমান ভাল পাইছে ওৱান ফ'ৰ ইন ওৱান থাকে হয় থ্ৰী ইন ওৱান থাকে ইজ অল ইন ওৱান গানৰ ক্ষেত্ৰতেই বাকী ক্ষেত্ৰত কওঁ কিন্তু আমাৰ কাৰণে মই ইয়াত মিউজিচিয়ান হয় গান সুৰ কৰোঁ বহুত ৰাতি ৰাতি আহিকে দিগদাৰী কৰে কিন্তু সেই দিগদাৰীটো এতিয়া কিমান তেতিয়া আমনি লাগিছিলে ৰাতি পাঁচটা যায় কিন্তু এতিয়া মিছ কৰোঁ দিগদাৰিও মিছ কৰোঁ গতিকে সেইটো জুবিনদাৰ দিগদাৰী জুবিনদাৰ দিগদাৰী বহুত মিছ কৰোঁ এতিয়া কিন্তু তাৰ ওপৰত ভালকৈ থাকক য'ত থাকে কেতিয়াবা আহিলে ভাল পাওঁ এবাৰ আহিব কেতিয়াবা আহে এঘাৰ এঘাৰত আহে ৰাতি মই শুওঁ তেতিয়া হামিলে খোলাই গান চান গাই থাকে ৰাতিপুৱা চাৰিটা চাই আছে তাৰমানে যায়গৈ আপোনালোক কওক এতিয়া বনাই দিব খুজিছে আৰু চব যে তেনেকুৱা হ'লেহেঁতেন মই এইটো অসমখন অকণমান ভাল হ'লে বুলিও নকওঁ কিন্তু অসমত প্ৰডাকশ্যন হ'ল সংগীতৰ সি ৰাতি আছে গান কৰে ন আমিতো দিনত গৰু সামিন বজাই আৰু বহুত গান এনেকুৱা কৰা হৈছে চন্দনক পুজোত লৈ একদম এনেকৈ কৰি কিন্তু সেৱাও নকৰে চন্দনক নলয় গতিকে জুবিন গাৰ্গৰ সকলো কৰিব লাগিব দোষীক শাস্তি দিব লাগিব অসমৰ ৰাইজ জাগি আছে আজি গোটেই অসমত এই মম শিখালৈ আজি আমি ন্যায় বিচাৰি আমি ৰাজপথলৈ ওলাই আহিছো আমি সংবাদ হৈ আমি আগবাঢ়িছো কিন্তু চৰকাৰে দোষীক শাস্তি নিদিয়া পৰ্যন্ত আমি কিন্তু ক্ষান্ত নহওঁ আৰু আইনৰ শুৰুঙাৰে কোনো দোষীক ৰক্ষণাবেক্ষণ দিয়াৰ ব্যৱস্থাক আমি মানি নলওঁ আচলতে তেওঁলোকক অগ্ৰিম অগ্ৰিম জামিনৰ কাৰণে সুবিধা দি আছে নেকি সেইটোহে আমাৰ প্ৰশ্ন আৰু একে সময়তে আজি এই কথাটো স্পষ্টভাৱে দাবী জনাব বিচাৰিছো এতিয়া যে চৰকাৰে কৈ আছে তেওঁক ব্লেক লিষ্টেড কৰা হৈছে বুলি ব্লেক লিষ্টেড কৰিছে মানে কি চৰকাৰ আশ্বস্ত হৈছে যে জুবিন গাৰ্গৰ সময় দি থকা হৈছে চাইবাৰ চেলে গম পাইছে নে নাই যে গোপনে বহি ফেচবুক লাইভ কৰি থকা শ্যাম কান্দু মহন্ত বৰ্তমান কত আছে সেই কথাটো তেওঁলোকে গম পাইছে নে নাই সিদ্ধাৰ্থ শৰ্মা কত আছে তেওঁলোকৰ হাতত সেই হিচাপটো আছে নে নাই বাকী অভিযুক্ত সকলক কেতিয়াও অনা হব ইতিমধ্যে আঠ দিন পাৰ হৈ গল আৰু দহ দিনৰ সময় দিছে অগ্ৰিম জামিন লব পাৰিব সাক্ষ্য প্ৰমাণ নষ্ট কৰিব পাৰিব এতিয়ালৈকে ছিংগাপুৰত কোনো ধৰণৰ তদন্তৰ কাৰণে কোনো এতিয়ালৈকে যোৱা নাই সেই ইয়তখন আছে নে নাই য'ত জুবিন গাৰ্গে শেষ নিশ্বাস ত্যাগ কৰিছিলে সেই লোকসকলক এতিয়ালৈকে সোধ পোছৰ আওতালৈ অনা হৈছে নে নাই আৰু আটাইতকৈ ডাঙৰ কথা পষ্টমৰ্টম ৰিপৰ্টটো কি হ'ল ৰাইজৰ দুবাৰকৈ পষ্টমৰ্টেম কৰিলে এতিয়ালৈকে না ছিংগাপুৰৰ পষ্টমৰটেম ৰিপৰ্টৰ কিবা খবৰ আছে না অসমত হোৱা পষ্টমৰ্টম ৰিপৰ্টৰ কিবা খবৰ আছে এই তদন্তত স্বচ্ছতা থাকিব লাগিব চৰকাৰখনে অসমৰ ৰাইজৰ যুক্তিসংগত খুব আৱেগক উপলব্ধি কৰিব পাৰিব লাগিব তেওঁলোকে চোঁচৰাই আনিব লাগিছিল এতিয়ালৈকে শ্যাম কানু মহন্তক চোচৰাই আনিব লাগিছিল সিদ্ধাৰ্থ শৰ্মাক কিন্তু অসম আৰক্ষীয়ে বীৰত্ব দেখুৱাই আছে নিৰিশ জনসাধাৰণৰ ওপৰত প্ৰতিবাদ কৰিবলৈ নোযোৱা মানুহকো ঘৰৰ চৌহদত প্ৰৱেশ কৰি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে বৰ্বৰ আক্ৰমণ কৰিছে কাৰ আদেশ মতে এই কামবোৰ অসম আৰক্ষীয়ে কৰি আছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে জনতাৰ আৱেগক উপলব্ধি কৰিব পৰা নাই নেকি ক্ষুভক উপলব্ধি কৰিব পৰা নাই নেকি এইটোহে প্ৰশ্ন কোনো কাৰণত নিৰিশ জনতাৰ ওপৰত আৰক্ষীৰ বৰ্বৰ অত্যাচাৰ সহ্য কৰা নহব চুচৰাই লৈয়ে আহক শ্যাম কানু মহন্তক চুচৰাই লৈয়ে হওক সিদ্ধাৰ্থ চৰ মাঘানু অভিযুক্তসকলক এই তদন্ত পানীৰ নসৰকা হব লাগিব আৰু স্পষ্ট ভাৱে আৰু এটা দাবী জনাই থব বিচাৰিছো এই নৰ্থ ইষ্ট ফেষ্টিভেলৰ কাৰণে এই বছৰ অসম চৰকাৰৰ কোন বিভাগে কিমান টকাৰ আৱণ্টন জনাইছিল সেই কথাটো আমাক লাগে সেইসমূহৰ এডমিনিষ্ট্ৰেটিভ এপ্ৰোভেল হৈছে নেকি সেইসমূহৰ চেংচন হৈছে নেকি যদি চেংচন হৈছে যদি ৰিলিজ হোৱা নাই কেবিনেট সিদ্ধান্ত লৈ সেই পইচাসমূহৰ মোকলাই দিয়াৰ সিদ্ধান্তটো বন্ধ কৰিব লাগে আৰু শ্যামকানু মহন্তক কেৱল ব্লেক লিষ্টেড কৰি দায়িত্ব সামৰিলে নহ'ব দহ দিন সময় দিয়া কথাটোত অসমৰ ৰাইজে দুখী হৈছে অসমৰ ৰাইজ আশ্বস্ত হ'ব পৰা নাই এয়া আচলতে তেওঁলোকক অগ্ৰিম জামিন ল'বৰ কাৰণে পৰ্যাপ্ত সুযোগ দিয়া হৈছে এই কথা কোনো কাৰণত মানি লোৱা নহ'ব জুবিন গাৰ্গৰ প্ৰতি ন্যায় দিব লাগিবই আমাক ন্যায় লাগিবই আমাক ন্যায় লাগিবই আমাক ন্যায় দিব লাগিবই

শ্যাম কানু মহন্ত আৰু সিদ্ধাৰ্থ শৰ্মা ছিংগাপুৰৰ অসম এছিয়েচনৰ যিবিলাকে শিকিনদালি কৰি সাগৰত নাৱত আছিল জাহাজত আছিল আৰু জুবিন গাৰ্গৰ যতনৰ লগত জড়িত যিসকল ব্যক্তি আছে তেওঁলোক সকলোকে গ্ৰেপ্তাৰ কৰিব লাগে আৰু কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগে অসম চৰকাৰৰ প্ৰতি আমাৰ প্ৰশ্ন যে শ্যামকানু মহন্ত আৰু সিদ্ধাৰ্থ শৰ্মা ক'ত আছে অসম চৰকাৰে জানে নেজানে যদি জানে গ্ৰেপ্তাৰ কৰক আৰু জানিব লাগিবই ডবল ইঞ্জিন চৰকাৰ অসম চৰকাৰ আছে দিল্লীৰ চৰকাৰ আছে অসমত ভাৰতত পৃথিৱীৰ যিকোনো কোণত থাকিলেও তেওঁলোকক চোঁচোৰাই আনি গ্ৰেপ্তাৰ কৰিব লাগিব ডবল ইঞ্জিন চৰকাৰ ডবুল ইঞ্জিন চৰকাৰ কৈ থাকে এতিয়া ডবল ইঞ্জিন চৰকাৰক ক্ষমতা দেখুৱাই চাম কানু মহন্ত আৰু সিদ্ধাৰ্থ শৰ্মা পৃথিৱীৰ যিকোনো কোণত নাথাকিলেও চোঁচৰাই আনি গ্ৰেপ্তাৰ কৰিব লাগিব আৰু ছিংগাপুৰ আছাম এছিয়েচনৰ যি যিগৰাকী ব্যক্তিয়ে জাহাজত থাকি শিকিনদালি কৰি চাই আছিল তেওঁলোককো চুচোৰাই আনি গ্ৰেপ্তাৰ কৰিব লাগিব দোষীক দোষীক শাস্তি দিব লাগিব অসম অসমৰ ৰাইজ জাগি আছে আৰু আইনৰ সুৰুকাৰে দোষীক ৰক্ষণাবেক্ষণ দিব পৰা কোনো কাৰ্য আমি মানি নলওঁ আইনৰ সুৰুকাৰে কোনো যাতে দোষী সাৰি যাব নোৱাৰে তাৰ নিশ্চিত ব্যৱস্থা অসম চৰকাৰে কৰিব লাগিব আৰু অৰ্থনৈতিক কথা আহি পৰিছে আমি এইটো হ'ল জুবিন গাৰ্গৰ পৰিয়ালৰ নিজৰ ব্যক্তিগত কথা কিন্তু এটা কথা তেওঁ স্পষ্ট জুবিন গাৰ্গৰ স্থাৱৰ অস্থাৱৰ বৌদ্ধিক সকলো সম্পত্তি তেওঁৰ পত্নী গৰিমা গাৰ্গ তেওঁলোক তেওঁৰ হাতত অৰ্পণ কৰিব লাগিব ইয়াত কোনো যদি কিন্তু পৰন্তু আমি নুশুনো সকলো কথা সকলো স্থাৱৰ অস্থাৱৰ বৌদ্ধিক সম্পত্তি জুবিন গাৰ্গৰ সকলো এই সম্পত্তি গৰিমা গাৰ্গ হৈ অৰ্পণ কৰিব লাগিব দোষীক শাস্তি দিব লাগিব অসমৰ ৰাইজ জাগি আছে আজি গোটেই অসমত এই মম শিখালৈ আজি আমি ন্যায় বিচাৰি আমি ৰাজপথলৈ ওলাই আহিছো আমি সংবেদিনজ্ঞ হৈ আমি আগবাঢ়িছোঁ কিন্তু চৰকাৰে দোষীক শাস্তি নিদিয়া পৰ্যন্ত আমি কিন্তু ক্ষান্ত নহওঁ আৰু আইনৰ সুৰুঙাৰে কোনো দোষীক ৰক্ষণাবেক্ষণ দিয়াৰ ব্যৱস্থাক আমি মানি নলওঁ

চৰকাৰৰ চোৰাং চোৱা বিভাগে চৰকাৰৰ চাইবাৰ চেলে গম পাইছে নে নাই যে গোপনে বহি ফেচবুক লাইভ কৰি থকা শ্যামকানু মহন্তে গম পাইছেনে নাই সিদ্ধাৰ্থ শৰ্মা ক'ত আছে বাকী অভিযুক্ত দহ দিনৰ সময় দিছে অগ্ৰিম জামিন লব পাৰিব সাক্ষ্য প্ৰমাণ নষ্ট কৰিব পাৰিব এতিয়ালৈকে ছিংগাপুৰত কোনো ধৰণৰ তদন্তৰ কাৰণে কোনো এতিয়ালৈকে যোৱা নাই সেই ইয়তখন আছে নে নাই যত জুবিন গাৰ্গে শেষ নিশ্বাস ত্যাগ কৰিছিলে সেই লোকসকলক এতিয়ালৈকে পষ্টমৰ্টম কৰিলে এতিয়ালৈকে না ছিংগাপুৰৰ পষ্টমৰ্টম ৰিপৰ্টৰ কিবা খবৰ আছে না অসমত হোৱা পষ্টমৰ্টম ৰিপৰ্টৰ কিবা খবৰ আছে এই তদন্তত স্বচ্ছতা থাকিব লাগিব চৰকাৰখনে অসমৰ ৰাইজৰ যুক্তিসংগত খুব আৱেগক উপলব্ধি কৰিব পাৰিব লাগিব তেওঁলোকে চুচৰাই আনিব লাগিছিল এতিয়ালৈকে শ্যামকানু মহন্তক চোচৰাই আনিব লাগিছিল সিদ্ধাৰ্থ শৰ্মাক কিন্তু অসম আৰক্ষীয়ে বীৰত্ব দেখুৱাই আছে নিৰিশ জনসাধাৰণৰ ওপৰত প্ৰতিবাদ কৰিবলৈ নোযোৱা মানুহকো ঘৰৰ চৌহদত প্ৰৱেশ কৰি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে বৰ্বৰ আক্ৰমণ কৰিছে কাৰ আদেশ মতে এই কামবোৰ অসম আৰক্ষীয়ে কৰি আছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে জনতাৰ আৱেগক উপলব্ধি কৰিব পৰা নাই নেকি এইটোহে জনতাৰ ওপৰত আৰক্ষীৰ বৰ্বৰ অত্যাচাৰ সহ্য কৰা নহব চুচৰাই লৈ আহক শ্যাম কানু মহন্তক চুচৰাই লৈ আহক সিদ্ধাৰ্থ শৰ্মাক আন অভিযুক্তসকলক এই তদন্ত পানীৰ নসৰকা হব লাগিব আৰু স্পষ্টভাৱে আৰু এটা দাবী জনাই থব বিচাৰিছো এই নৰ্থ ইষ্ট ফেষ্টিভেলৰ কাৰণে এই বছৰ অসম চৰকাৰৰ কোন বিভাগে কিমান টকাৰ আৱণ্টন জনাইছিল সেই কথাটো আমাক লাগে সেইসমূহৰ এডমিনিষ্ট্ৰেটিভ এপ্ৰোভেল হৈছে নেকি সেইসমূহৰ চেংচন হৈছে নেকি যদি চেংচন হৈছে যদি ৰিলিজ হোৱা নাই কেবিনেট সিদ্ধান্ত লৈ সেই পইচাসমূহৰ মোকলাই দিয়াৰ সিদ্ধান্তটো বন্ধ কৰিব লাগে আৰু শ্যামকানু মহন্তক কেৱল ব্লেক লিষ্টেড কৰি দায়িত্ব সামৰিলে নহ'ব দহ দিন সময় দিয়া কথাটোত অসমৰ ৰাইজে দুখী হৈছে অসমৰ ৰাইজ আশ্বস্ত হব পৰা নাই এয়া আচলতে তেওঁলোকক অগ্ৰিম জামিন লবৰ কাৰণে পৰ্যাপ্ত সুযোগ দিয়া হৈছে এই কথা কোনো কাৰণত মানি লোৱা নহ'ব আমি ক'ৰবাত গলে যেতিয়া আমি হোটেলত থাকো আমি কিবা কাৰণত যদি গৰিমাব আৰু ছাৰে আমাক কয় যে অৰ্ডাৰ কৰি খাবা সেই খোৱাৰ বিলটো আমাৰ কেতিয়াবা বেছি যদি হৈ যায় ফাইভ ষ্টাৰ হোটেলত আমি জানো কিমান দাম সিদ্ধাৰ্থে আমাক সেইটো পৰ্যন্ত কথা শুনায় যে ইমান কিয় খাইছ অলপ টাইম বাহিৰত খাই আহিব নোৱাৰিলে ইমান কিয় খাইছ ইমান কিয় এইটো কৰিছ সেইটো কৰিছ এইবোৰ কথা বাৰু আমি ছাৰক নজনাইছিলোঁ কাৰণ এবাৰ আমি দুজনীয়ে জনাইছিলোঁ কলকাতাৰ এখন শ্ব'ত তাৰপিছত চবেই আমাক কমপ্লেইন কৰিছে যে তহঁতৰ কাৰণে জুবিনদাৰ কি ব্ৰেইনৰ সেইটো বস্তুটো প্ৰেছাৰ পাই গা বেয়া হ'ল তহঁতে অত্যাচাৰ কৰিছ গতিকে আমি কেতিয়াও তেওঁ সিদ্ধাৰ্থ শৰ্মাই সেইটো মানে আমাৰ আগত বহুত পজিটিভনেছ দেখাই যে জুবিন গাৰ্গক বহুত ভাল পায় বা আমাৰ গোটেই বেণ্ডটোৰ আগত যেতিয়া অকলে এৰি দিয়া হয় তাৰ আচলী স্বৰূপটো আহি যায় আৰু সেই নেগ্লিজেঞ্চতে হ'ল মই ক'ব নাযাওঁ যে জানি বুজি মাৰিছে কিন্তু নেগলিজেঞ্চৰ হক জৰিয়তে যিহেতু তেওঁ হত্যা হ'ল হত্যাকাণ্ডই হয় নেগলিজেঞ্চৰ কাৰণে গতিকে তাৰ আধাৰত যিখিনি গোচৰ ৰুজু কৰিব পাৰি সেইখিনি কৰি তেওঁক তেওঁক আৰু গোটেই যিটো টীম গৈছিল আছাম এছিয়েচনৰ যিমান মানুহ আছিল গোটেইখিনিক জেৰা কৰিব লাগে আৰু বিশেষকৈ চিদ জুবিন গাৰ্গ টীম হৈ যিখিনি মানুহ গৈছিল তেওঁলোকক এৰেষ্ট কৰিব লাগে মই জনাত পাছ গৰাকী সোধা পোছা কৰি তেওঁলোকক এটলিষ্ট ইণ্টেনচনেল মাৰ্ডাৰ নহ'লেও যিহেতু নেগলিজেঞ্চৰ কাৰণে হৈছে এৰেষ্ট কৰিব লাগে আৰু ইতিমধ্যে চাৰি পাঁচদিন হ'ল এতিয়ালৈকে কিয় তেওঁলোকক এৰেষ্ট কৰা হোৱা নাই সোধ পোছ কৰা হোৱা নাই মই জনাত সিদ্ধা শৰ্মা এতিয়া শ্বিলঙত আছে তাক কিয় ধৰি অনা নাই সেইটো এজনক কথা আৰু সেইটো আমি ভিতৰুৱা কথা গম পাইছো এইখিনি শ্বিলঙত আছে বুলি আৰু সেই বস্তুটো অভিযান কেলেই চলোৱা নাই তাকো জুবিন গাৰ্গৰ হত্যাৰ যিহেতু আঁৰত জড়িত তেওঁ তাৰপিছতো কিয় চৰকাৰে ইমানখিনি ৰৈ আছে গৰীমাবও ক'লে বুলিয়ে তেওঁ কিয় ইমান দিন ৰৈ দিছে সেইটো এটা ৰহস্যজনক কথা সেই ফাদিল হোৱা বিচাৰোঁ শেখৰজ্যোতি গোস্বামীয়ে যিখিনি কৈছে সেইখিনি হয় শুনিছোঁ কিন্তু কিন্তু পানীত নামিছে যিহেতু ডাক্তৰে বাৰে বাৰে কৈছিলে দাদাক পানী আৰু জুইৰ পৰা আঁতৰত ৰাখিবৰ কাৰণে এটা ইণ্টাৰভিউ দেখিছিলোঁ তাত য'ত শেখৰজ্যোতি গোস্বামীয়ে কৈছিলে সোধোতে যে পানীত নামিব দিব লাগে তেওঁ কৈছে মইতো নাজানো কিন্তু যিখিনি স্ক্ৰীণশ্বট আছিল তাত তেওঁ ক্লিয়াৰলি কৈছে অঁ মইতো জানো কিন্তু মেনেজমেণ্টৰ ওপৰত কি ক'ম তো দুটা কথাৰ ইমান বেলেগ বেলেগ কিয় হ'ল মানে এতিয়া চাওক শেখৰজ্যোতি হওক যোন হওক যোন নহওক চবেই নিজক বচাবলৈ ট্ৰাই কৰিব কাৰণ মৰি যোৱা যেন মৰি গ'ল গতিকে আমি কাকো বিশ্বাস কৰা উচিত নহয় আৰু আমি তেওঁলোকৰ বেলেগ বেলেগ আৰু সেই সন্ধানটো উলিয়াব লাগে কেইটাক পাবলৈ হ'লেতো আমি পিটন দিম এইটো একদম চিধা চিধি কথা এতিয়া কথাটো হৈছে আমাৰ সাংগঠনিক স্থিতিটো হৈছে আজি আমি এজাহাৰ দিব আৰু গ্ৰেপ্তাৰ কৰিব লাগিব এতিয়া নিষিদ্ধ কৰিছে শ্যাম গানু মহন্তক আমি হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ দিছোঁ কিন্তু এটা প্ৰশ্নটো হ'ল কোনোবাই ফেচবুকত পষ্ট দিলে আপোনালোকে এৰেষ্ট কৰে কোনোবাই টুইট কৰিলে আপোনালোকে এৰেষ্ট কৰে এইটো শ্যাম কানু মহন্ত আৰু এইটো যিটো মেনেজাৰটো সিহঁতক এতিয়া চোঁচৰাই নি জেলত ভৰাব লাগিব এইখন চৰকাৰেতো আমাৰ ওপৰতো এন এছ এ লগাইছে কিন্তু এতিয়া সিহঁতৰ ওপৰত এন এছ এতকৈ ভয়াৱহ ধাৰা লগাব লাগিব আৰু এটা কথা স্পষ্ট এই ফেষ্টিভেল মহন্তক জেলৰ পৰা ওলোৱাৰ পিছতো কিন্তু অসমৰ জনগণে ইয়াৰ বিচাৰ কৰিব সেইটো একদম চিধা চিধি কথা আৰু এতিয়া কিয় জামিন ল'বলৈ সুযোগ দিয়া হৈছে নেকি সেইটো লৈ প্ৰশ্ন আছে আৰু শ্যামকানু মণ্ড ক'ত আছে জুবিনৰ এই মেনেজাৰটো ক'ত আছে এই গোটেইখিনি চৰকাৰে ৰাজহুৱা কৰক নহ'লে কিন্তু আকৌ পুনৰ অসমৰ নৱপ্ৰজন্ম বীৰ লাচি থানা অসম বিভিন্ন দল সংগঠন আকৌ ৰাজপথত কিন্তু নামিব কাৰণ জুবিনৰ মৃত্যুৰ তদন্ত এনেকুৱা ধৰণে হ'ব লাগিব যাতে কোনো সাৰি যাব নোৱাৰে কোনো আজি যদি মাইকেল জেকচনৰ মৃত্যুৰ পিছত মাইকেল জেকচনৰ ডক্টৰজনক চাৰি বছৰ জেল দিব পাৰে তেনে জুবিন গাৰ্গৰ মৃত্যুৰ পিছত কিয় এই মানুহকেইটাক জেললৈ পঠিয়াব নোৱাৰিব আমাৰ প্ৰশ্নটো আছে তাত আৰু এটা কথা স্পষ্ট যদি কিন্তু এৰেষ্ট নহয় তেতিয়াহ'লে কিন্তু অসম পুনৰ জ্বলিব ব্যক্তিগতভাৱে জুবিন গাৰ্গ মোৰ দাদা হয় আৰু ব্যক্তিগতভাৱে কেতিয়াবা ইহঁতকেইটাক পাবলৈ হ'লেতো আমি পিটন দিম এইটো একদম চিধা চিধা